খাসি মাংস দিব ঠিক আছে হেল্ল' বন্ধুসকল গৰম কেনেকুৱা পৰিছে আজিতো গৰমত থাকিব নাই পৰা ন একদম মানে অৱস্থা বেয়া হৈ গৈছে এতিয়া লাহেকৈ বেলিটো অকণমান ডাউন হৈছে এতিয়া 4টা বাজিলে ন জানো আৰু আমি আহিছিলোঁ ডুমডুমা আহিছিলোঁ এতিয়া ডুমডুমাৰ পৰা কাকোপথাৰ গৈ থাকোঁতে এই ৰূপাইত থকা টাইলাম ৰেষ্টুৰেণ্টখন এৰি যাব নোৱাৰোঁ মানে ইয়াত বহুত ভাল লাগে থোপা খাই আৰু মানে কিমান টেষ্টি আপোনালোক কৈ যাম দেখাইও যাম আহি খাই যাবহি টাইলাম ৰেষ্টুৰেণ্টত থোপা খাই কেনেকুৱা লাগে তাৰপিছত বহি আছোঁ আৰু গৰমটো বহুত পৰিছে এতিয়া ফেনকেইখন সেইফালৰ ফেনকেইখন বেয়া হ'লে সেইকাৰণে ওপৰৰ ফেনখন সেই ফেনখন দেখাই দিয়া জানো একদম ফেনৰ তলত বহিলোঁহি মটন নে চিকেন নে পৰ্ক কোনটো থোপা মই পচন্দ কৰোঁ কওকচোন আপুনি কমেণ্ট কৰি দিব দেই কোনটো থোপা ভাল পাওঁ কমেণ্ট কৰি দিব আমাৰ থোপা আহি গ'ল দেই হৈ গ'ল ন ইমান গৰমত মগটো আনি দিব দেই একদম থোপা থোপাখিনি দেখাই দিয়া খাইছা ন ই জাৰটো দি ঢাকি লৈছে জানটো উঠি লৈছে পানী দূৰত খাইছাগে জানটো লাষ্ট লাগিছে নেকি এতিয়া আমাৰ হৈ গ'ল আৰু টাইলাম ৰেষ্টুৰেণ্টৰ পৰা ওলাইছোঁ এনেকৈ পেকেটটো আহিব মাৰি দিয়া বাকী উলিয়াই হোকা এইখিনি মোক দিছে মই লোৱা লোৱা মই নাখাওঁ লোৱা যাওঁ ন মই বহি দিওঁ দেই ক'ত যাম আমি এতিয়া হে গ'ল যাওঁগৈ ন ঠিক আছে থাকোঁ শদিয়া দলং পাম ৰাইট ৰাইট জানা নাই জানো তাৰপিছত আমি সোমাম এইফালে এইফালে সোমালে ক'ত পামগৈ তাকো পথাৰ তোমাৰ মাতটো বহুত সৰু তোমাৰ নাখালা নেকি গোটেইখিনি আৰু এইখন হোটেলত বহুত ধুনীয়া দহি পায় তোমাৰ এইটো ৰাজত দেখাকৰ ঘৰ ন আৰু এতিয়া ডুমডুমাৰ পৰা আমাৰ বহু সময় হ'ল পোৱাহি তাৰপিছত আমাৰ অলপ কাম আছিলে কৰি ল'লোঁ তাৰপিছত মই অকণমান মূৰত দুখ পাইছিলোঁ দুখ পোৱাৰ পিছত বেজি দিলে আৰু মেডিচিন ল'ব দিছে বেজিটো লৈ আহিলোঁ মেডিচিনটো ল'ম লাগে ৰাতি ৰাতি বিষ ধৰা মানে শুব নোৱাৰোঁ সেইকাৰণে ৰাতিপুৱাৰ আগতে টেবলেটকেইটা লৈ ল'ব লাগিব আমাৰ অৰুণাচলত এখন মিটিং হোৱাৰ কথা আছিলে সেই মিটিংখন হোৱাৰ কথা আছিলে দুটা বজাৰ পৰা দুটা বজাৰ পৰা মিটিঙত কিবাকিবি আলোচনা হ'ল আকৌ এতিয়া ফোন কৰিছে যে আকৌ মিটিংখনত আৰু অলপমান আলোচনা আছে আলোচনা হ'ব আমাৰ অৰুণাচলৰ দেওবিলত হ'ব বহুত বেছি আন্ধাৰ হৈ গ'ল তেনেকৈ আৰু আমি গৈ আছোঁ মোৰ লগত জানটো আছে ক'লৈ গৈছোঁ আমি জানটো আহা তেওঁ বিল গৈ আছোঁ আমি এইবিলাক দেখিছেনে গৰু ৰাস্তাৰ মাজতে থাকিব লাগে একদম দিগদাৰ হয় কেতিয়াবা ৰাতি আহিব লাগে ৰাতি লাহে লাহে আহিবলগীয়া হয় এতিয়া গৈ আছোঁ চবতকৈ দুখ লগা কথা এটা হ'ল ইমান মৰমত ইমান মৰমত থৈছিলোঁ ইমান ভালকৈ থৈছিলোঁ লোকৰ হাততে বেয়া হ'লনে লোকৰ হাততে বেয়া হ'ল নে নিজৰ হাততে বেয়া হ'ল নে কি হ'ল ক'ব পৰা নাই এইডাল ইমলডাল কাম নাই কৰা এডাল কি হ'ল মোৰ বহুত বেয়া লাগিছে ইমান দাম লৈছিলে এইডালৰ সমান মানে ইয়াতকৈ বেষ্ট পোৱা নাই ডি জে অস্মো 3 আছিলে ইয়াতকৈ প্ৰ'ডাল হ'ল 4 আৰু ইয়াতকৈ আৰু এডাল প্ৰ' আছে সেইডাল হ'ল 5 ডি জে অস্মো 5ডাল বহুত বেষ্ট খালি 360 নাই আৰু কিন্তু বহুত ধুনীয়া কাম কৰে কিন্তু কাকোপথাৰ বিহু হৈ থাকোঁতে তলৰ ট্ৰাইপড এটা দিয়ে লগত হেৰাই থাকিলে ট্ৰাইপডটো হেৰাই থাকিলে মোবাইলতটো অকণমান পোহৰে দেখিছে এতিয়া আমি পাই গৈছোঁ ডিৰাক গেট পাই গৈছোঁ নেকি গেটখনতটো ভিডিঅ' কৰিব নিদিয়ে কেমেৰা কৰিব নিদিয়ে ইয়াতে সামৰি দিছোঁ সেইখন গেটখন আমি অৰুণাচল দেওবিল পাই গ'লোঁহি জানটো মই সেই বাবু মই ৰাস্তাটো চিনি পোৱা নাছিলোঁ এই বাবুৱে লৈ লাগে ন বহুদিন প্ৰেং কৰা নাই যে কি হ'ব এতিয়া কৰিম আজি কিবাৰ আজি বৃহস্পতিবাৰ কালি শুকুৰবাৰ কালি শুকুৰবাৰে ভিডিঅ' কৰিম শনিবাৰে এডিটিং কৰিম দেওবাৰে আপলোড কৰিম কালি নোৱাৰিম নহয় কিয় মই কালি মোৰ কাম আছে পৰহি কৰিম মানে কি হ'ল প্ৰতি দেওবাৰে দেওবাৰে হেৰি আপলোড কৰিম ঠিক আছে প্ৰতি দেওবাৰে সপ্তাহৰ স্ক্ৰিপ্টটো বনাই আনিবা স্ক্ৰিপ্ট মই লিখিম বাৰু ভিতৰলৈ যাওঁ চাওঁ গোটেইকেইটা লগৰকেইটা নিতুলহঁত আছে যাওঁ ইতিমধ্যে মিটিং সামৰণি হৈ গ'ল সামৰণি হৈ গ'ল
কি কি পাতিলো সেইখিনিক দেখাব নোৱাৰিলোঁ বাৰু, পিছত জনাই যাম কি। আমাৰ মঙলবাৰৰ পৰা এটা সিদ্ধান্ত লৈছোঁ, সেই সিদ্ধান্তটো আপোনালোকে কি হয় মঙলবাৰে ভিডিঅ'ত দেখিবলৈ পাব। কি হয় সিদ্ধান্তটো কি কৈ দিয়াচোন? সিদ্ধান্তটো কি ক'ম মই, ইও নকয়। মই এই টেগৰ কাৰণে মই লৈ আহিছোঁ, মঙলবাৰে ভিডিঅ'ত চালেহে গম পাব। খালি অকণমান জমনি কৰি থাকি যায়, ডাইলগ এটা দিব আৰু। আচ্ছা ঠিক আছে, চেককে মাৰিছে, বাই বাই। এফাল চাই দিয়া, চেককে মাৰি দিয়া, চেককে মাৰিছে। খাচী মাংস দিব। ভিডিঅ'টো সামৰিছিলোঁ যদিও আমি ভোকত থাকিব পৰা নাই আৰু বহুত টাইম, ৰাতি ৰাতিপুৱাই ভাত খোৱা। এতিয়া কেইটা বাজিলে, 10টামান বাজিলে নেকি? আৰু দিয়া গেট ধাবাত পুৰা খাই ললো, এতিয়া শুই থাকোগে আৰু। গুড নাইট, বাই বাই, টাটা। চাই থাকিব দেই আপোন মানুহ বিশ্ব।